এজন অসহায় বৃদ্ধক দৰব আনি দিছো তাত আপোনাৰ ইমান খং উঠাৰ কাৰণ মোৰ দেউতা হয় যক জি দিব লাগে মই আনি দিম বেলেগে তাত এন্ট্ৰি মৰাৰ কোনো দৰকাৰ নাই মই কিন্তু এন্ট্ৰি মাৰিমে মোক এটা বস্তু লাগে হ'ব বাৰু ফুল লোডেড এইবোৰ আপুনি কি কৰিব লৈছে দুখ্য লাগে সি যদি আপোনাক মাৰিবলৈ খেদি আহে ভালি পঠিয়া মৰিছিকা মৰিছিকা আজিৰ খণ্ডটো উপভোগ কৰক নিশা 9 বজাত